আধ্যাত্মিক চিন্তা, আধ্যাত্মিক আশীর্বাদ অবিহনে সকলো কাম মিছা। রাজনীতি আৰু অসাৰ। আধ্যাত্মিক চিন্তা চৰ্চাই মানুহক দায়বদ্ধ কৰি তোলে আৰু জনসাধাৰণৰ ওচৰত হিৰণত কৰিবৰ কাৰণে শিকায় মই ভাবোঁ। সেইকাৰণে মই আশীৰ্বাদ লৈছোঁ আৰু কামনা কৰিছোঁ যাতে সকলোৱে ভাল। নিৰ্বাচনী প্ৰচাৰ যিদিনা প্ৰথমৰ পৰা আমি ৰাজনীতি আহিছোঁ, কণ্টিনিউ ঘূৰি থাকোঁ। আজি হয়তো সংখ্যা দুই এটা বেছি হ'ব পাৰে, মই এই কথাটো এইকাৰণে কৈছোঁ যে মই সামাজিক জীৱনত আমি নিৰৱচ্ছিন্নভাৱে আৰু কোনো বিৰতি নোহোৱাকৈ আমি ঘূৰোঁ। কিছুমান কথা পোহৰলৈ আহে, কিছুমান কথা নাহে। আৰু সাধাৰণতে মই অকণমান সংবাদ মাধ্যমক এৰাই চলোঁ কাৰণে হয়তো আপোনালোকৰ দৃষ্টিগোচৰ নহয়। আমি এনেকৈ সভা দিনটোত বহুত কৰোঁ। এতিয়া নিৰ্বাচনটো লগ লাগি যোৱাৰ কাৰণে ইয়াৰ কথাটো অলপ বেলেগ ধৰণৰ ৰূপ পাইছে। আপোনালোকে যদি ছ'চিয়েল মিডিয়া চায়, মই ছ'চিয়েল মিডিয়া কম ব্যৱহাৰ কৰোঁ, কিন্তু মই জনসাধাৰণৰ লগত থাকোঁ আৰু মই সেইকাৰণে কোনো ধৰণৰ মানে এটা নতুনত্বটো অনুভৱ হৈছে। ঠাই নতুন, মানুহ নতুন, চিন্তা নতুন আৰু ভৱিষ্যতে কাৰ্যপন্থাৰ যিবিলাক আছে সেইবিলাকে আমাক দায়বদ্ধ কৰি তোলে। কলিয়াবৰ বিধানসভা সমষ্টিত আপুনি কেনেকুৱা সঁহাৰি পাইছে? গোটেইকেইটা কলিয়াবৰ বিধানসভাটো নিশ্চিতভাৱে ভাল, কিয়নো গোটেই সমগ্ৰ দিনটো দুদিন কেশৱ মহন্ত ডাঙৰীয়া লগতে আছে। জ্যেষ্ঠ নেতাসকল তিলক নাথৰ দৰে জ্যেষ্ঠ নেতাও লগত আছে। বিজেপিৰ বাবুল বৰা আৰু কৰুণা মহন্ত, সীমাঞ্চল দীঘাল সকলোবিলাক নেতা লগত লগ দিছে। বুথ কমিটিৰ সভাপতিও লগ দিছে, অসম গণ পৰিষদৰ লিডাৰসকলো লগ দিছে আৰু তাতকৈ ডাঙৰ কথা জনসাধাৰণে লগ দিছে। জনসাধাৰণ এনেকুৱা এখন সভা নেদেখিলোঁ য'ত জনসাধাৰণ নাই। অতি বৰষুণতো তেখেত হৈ আছে আৰু ইয়াতকৈ চাগে এজন প্ৰাৰ্থী হিচাপে ইয়াতকৈ সফলতা আৰু কি কয় সন্তুষ্টি নাথাকিব। এই মই কামনা কৰিছোঁ সমষ্টিটো ভাল হওক আৰু অলৰেডি এই সমষ্টিটো ভাল সমষ্টি, লামডিং হোজাইৰ পৰা আৰম্ভ কৰি এটা সুন্দৰ সমষ্টি। কম জনসাধাৰণৰ ভিন্ন ধৰণৰ জনগাঁথনি আছে, গতিকে মই ভাবোঁ কাম কৰি ভালো লাগিছে আৰু মই আগতেও ইয়াৰ প্ৰভাৰী হিচাপে আছিলোঁ দলৰ, গতিকে মোৰ মানুহখিনিৰ লগত এটা ভাল চিনাকি হৈছে দলৰ মানুহখিনিৰ লগত, বাকীখিনিৰ লগত আমি পিছুৱাই পৰে চিনাকি। স্থানীয় বিধায়কৰ পঞ্চায়তত গৈ পেলাই আপুনি নিৰ্বাচনী প্ৰচাৰ? সেইটোহে ভাল লগা কথা এটা, তাতে স্থানীয় বিধায়ক, তাতে মন্ত্রী, পঞ্চায়েতের মানুষখিনি সুন্দর ব্যবহার আর বহুত সময়লকে রয়েছে ভাল লাগা কথা। আধ্যাত্মিক চিন্তা, আধ্যাত্মিক আশীর্বাদ অবিহনে সকলো কাম মিছা। রাজনীতি আৰু অসার। আধ্যাত্মিক চিন্তা চর্চায় মানুহক দায়বদ্ধ কৰি তোলে আৰু জনসাধারণের ওচৰত হিৰণত কৰিবৰ কাৰণে শিকায় মই ভাবোঁ। সেইকাৰণে মই আশীর্বাদ লৈছোঁ আৰু কামনা কৰিছোঁ যাতে সকলোৱে ভাল। নিৰ্বাচনী প্ৰচাৰ যিদিনা প্ৰথমৰ পৰা আমি ৰাজনীতি আহিছোঁ, কণ্টিনিউ ঘূৰি থাকোঁ। আজি হয়তো সংখ্যা দুই এটা বেছি হ'ব পাৰে, মই এই কথাটো এইকাৰণে কৈছোঁ যে মই সামাজিক জীৱনত আমি নিৰৱচ্ছিন্নভাৱে আৰু কোনো বিৰতি নোহোৱাকৈ আমি ঘূৰোঁ। কিছুমান কথা পোহৰলৈ আহে, কিছুমান কথা নাহে। আৰু সাধাৰণতে মই অকণমান সংবাদ মাধ্যমক এৰাই চলোঁ কাৰণে হয়তো আপোনালোকৰ দৃষ্টিগোচৰ নহয়। আমি এনেকৈ সভা দিনটোত বহুত কৰোঁ। এতিয়া নিৰ্বাচনটো লগ লাগি যোৱাৰ কাৰণে ইয়াৰ কথাটো অলপ বেলেগ ধৰণৰ ৰূপ পাইছে। আপোনালোকে যদি ছ'চিয়েল মিডিয়া চায়, মই ছ'চিয়েল মিডিয়া কম ব্যৱহাৰ কৰোঁ, কিন্তু মই জনসাধাৰণৰ লগত থাকোঁ আৰু মই সেইকাৰণে কোনো ধৰণৰ মানে এটা নতুনত্বটো অনুভৱ হৈছে। ঠাই নতুন, মানুহ নতুন, চিন্তা নতুন আৰু ভৱিষ্যতে কাৰ্যপন্থাৰ যিবিলাক আছে সেইবিলাকে আমাক দায়বদ্ধ কৰি তোলে। কলিয়াবৰ বিধানসভা সমষ্টিত আপুনি কেনেকুৱা সঁহাৰি পাইছে? গোটেইকেইটা কলিয়াবৰ বিধানসভাটো নিশ্চিতভাৱে ভাল, কিয়নো গোটেই সমগ্ৰ দিনটো দুদিন কেশৱ মহন্ত ডাঙৰীয়া লগতে আছে। জ্যেষ্ঠ নেতাসকল তিলক নাথৰ দৰে জ্যেষ্ঠ নেতাও লগত আছে। বিজেপিৰ বাবুল বৰা আৰু কৰুণা মহন্ত, সীমাঞ্চল দীঘাল সকলোবিলাক নেতা লগত লগ দিছে। বুথ কমিটিৰ সভাপতিও লগ দিছে, অসম গণ পৰিষদৰ লিডাৰসকলো লগ দিছে আৰু তাতকৈ ডাঙৰ কথা জনসাধাৰণে লগ দিছে। জনসাধাৰণ এনেকুৱা এখন সভা নেদেখিলোঁ য'ত জনসাধাৰণ নাই। অতি বৰষুণতো তেখেত হৈ আছে আৰু ইয়াতকৈ চাগে এজন প্ৰাৰ্থী হিচাপে ইয়াতকৈ সফলতা আৰু কি কয় সন্তুষ্টি নাথাকিব। এই মই কামনা কৰিছোঁ সমষ্টিটো ভাল হওক আৰু অলৰেডি এই সমষ্টিটো ভাল সমষ্টি, লামডিং হোজাইৰ পৰা আৰম্ভ কৰি এটা সুন্দৰ সমষ্টি। কম জনসাধাৰণৰ ভিন্ন ধৰণৰ জনগাঁথনি আছে, গতিকে মই ভাবোঁ কাম কৰি ভালো লাগিছে আৰু মই আগতেও ইয়াৰ প্ৰভাৰী হিচাপে আছিলোঁ দলৰ, গতিকে মোৰ মানুহখিনিৰ লগত এটা ভাল
চিনাকি আছে, দলৰ মানুহখিনিৰ লগত, বাকীখিনিৰ লগত আমি পিছুৱাই পৰে চিনাকি। স্থানীয় বিধায়কৰ পঞ্চায়তত গৈ পেলাই আপুনি নিৰ্বাচনী প্ৰচাৰ? সেইটোহে ভাল লগা কথা এটা, তাতে স্থানীয় বিধায়ক, তাতে মন্ত্ৰী, পঞ্চায়তৰ মানুহখিনি সুন্দৰ ব্যৱহাৰ আৰু তেওঁলোকে বহুত সময়লৈকে ৰৈ আছে, ভাল লগা কথা।